হৈছে এতিয়া সকলোকে ভূপেনে কাইজৈ সেই বৃদ্ধি আজি তামিল সীমান্ত ঘূৰি হয় অৰুণাচল প্ৰদেশৰ তামিল নদীৰ পাৰত তথা তৃপ্তিত অৱস্থিত এই জলপ্ৰপাতটোৰ নাম যায় লুলুং। অসমী লুলুঙৰ নামেৰে নামকৰণ কৰা এই জলপ্ৰপাতটোত এতিয়া আগমন ঘটিছে বহু পৰ্যটকৰ। ভালুকপুঙৰ অসমৰ সীমাৰ পৰা প্ৰায় 20 কিলোমিটাৰ দূৰত অৰুণাচল প্ৰদেশৰ তৃপ্তিত অৱস্থিত এই জলপ্ৰপাতটো এতিয়া সকলোৰে বাবে অৱসৰ বিনোদনৰ এক মনোমুখী ঠাই। প্ৰতিদিনে এই জলপ্ৰপাতটোলৈ আগমন ঘটিছে সকলোকৰ। জলপ্ৰপাতটোৰ পৰা পানী গৈ পৰে কামেং নদীত। অৰুণাচলৰ এই মনোমোহা পৰিৱেশে এতিয়া প্ৰতিজনক হাত বাউল দি মাতি আছে। এই জলপ্ৰপাতটোত এই মনোমোহা পৰিৱেশৰ মাজত কিছু সময় কটালে যে দেহৰ পৰা আঁতৰ হয় সকলো অৱসাদ, যাৰ বাবে অসমৰ পৰা প্ৰতিদিনে এই লুলুং জলপ্ৰপাতলৈ আগমন ঘটে সকলোকৰ। আমি ৰঙাপাৰাৰ পৰা আহিছোঁ। কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে অৰুণাঞ্চল। আৰু ইয়াত আমি এনেও গৰমত ফুৰিব আহোঁ আৰু বহুতেই ভাল লাগে, পুৰা ফেমিলি লৈ আহোঁ। ৱাটাৰফলটোৰ বিষয়ে কি ক'ব? ৱাটাৰফলটো এই চাব আমি চবেই আহোঁ, আমাৰ গোটেই ফেমিলি আহে আৰু আমি প্ৰত্যেক বছৰেই আহোঁ। আৰু ইয়াৰ মানুহবিলাকো বহুত ভাল অৰুণাঞ্চলৰ, আৰু আমাৰ অসমৰ কাৰণে এইটো এটা গৌৰৱেই হয় অৰুণাঞ্চল। আমি ফুৰিব আহোঁ, ভাল লাগে। ভূপেন্দাই কৈছিল সাতবনীৰ দেশ, সাতবনীৰ দেশত থাকি কেনেকুৱা লাগে? বহুত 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 ভাল, বহুত। জামুগুৰি হাতৰ পৰা ৰাতুল হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।